Namaskar, এই মুহূৰ্তত আপোনালোকে চাইছে সাহিত্য টেকনোলজি ইউটিউব চেনেল এই চেনেল ৰাজ্য খবৰটোতে কিবা এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ আগবঢ়াইছে যিকেইটা খবৰ আপোনালোকে জনাৰ অত্যন্ত দৰকাৰী আৰু এই খবৰকেইটা আপোনালোকলৈ উপস্থাপন কৰাৰ আগতে আপোনালোকে যদি এই চেনেলটো নতুনকৈ আহিছে তেন্তে চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি থব আৰু ভিডিঅটোত এটা লাইক কৰি উৎসাহিত কৰিব আৰু আজি প্ৰথম খবৰটো হৈছে এটা বৃহৎ ডাঙৰ খবৰ কেন আৰক্ষী আৰু এজন বাইক আৰু যুৱকৰ বাইক চলাই অহা যুৱকৰ সৈতে হতাহতি মারপিটন লিপ্ত হল এই মুহূর্তের রাজপথত যদিও বিরোধ সমগ্র অসম রাজ্যজুড়ি তর উপর লাগিছে হঠাৎ কেউ প্রহার করলে আরক্ষীজনে কেন ভুরকার হেলমেট নিবিন্ন যুবক জননে এজন যুবকরণে বগরে বগরে প্রহার করা চারি পাঁচজন আরক্ষীর একটা দৃশ্য শুনাপর এই মুহূর্তে সমগ্র অসমতেই খলগনি তুলিছে কেন এটা বৃদ্ধই সমগ্র অসমে তুলবার লাগিছে সকলে কিছুমানে যদি আরক্ষী বিষয়াজনক দৌড় দিছে আর কিছুমানে বাইক চলাই অহা যুবকজনক দিছে কেন শুনাপরত যান বাহন আরক্ষীর বিষয়ে আর যুবকৰ মাজত খণ্ডযুদ্ধ হেলমেট নিপিন্ধাৰ বাবে যুৱকক পোহাৰ অভিযোগ উত্থাপিত হৈছে কিয় হঠাৎ যুৱকজনক চালান নাকাটি বা তেওঁক জৰিমনা বিহান নকৰি তেওঁক কিয় মাৰধৰ কৰিব লগা হ'ল চাই কেইবাজনো আৰক্ষী বিষয়া ইতিমধ্যে ট্ৰেফিক আৰক্ষী বিষয়া তাত উপস্থিত আছিলে আৰু তাক লৈ ইতিমধ্যে সকলোৱে প্ৰশ্ন উত্থাপিত কৰিছে আজি পোৱাৰ পাছতো আন এটা খবৰ কিয়নো অসমত ভয়ানকভাৱে বাঢ়িছে নিবনুৱা হাৰ বিগত 20 মাহত সৰ্বোচ্চ নিবনুৱা হাৰ অসমতেই হৈছে সমগ্র দেশত নিবনুয়া হার কমিছে কিন্তু ইয়ার বিপরীতে অসমত অভিলেখ হার বাড়িছে নিবনুয়া হার এটা খবরে সমগ্র অসমবাসী রাইজর মানত হাহাকার অবস্থার সংকটত তুলিছে অসমীয়া যুব প্রজন কেন বিগত 20 মাহত সর্বোচ্চ নিবনুয়া হার হয়েছে অসমতেই দেশের ভিতরে সর্বোচ্চ এটা নিবনুয়া হার অসমত কেন ইয়ার বিপরীতে দেশত বিগত 10 মাহত সর্বনিম্ন নিবনুয়া হার আছিল কিন্তু দেশত নিবনুৱা কমিছে অসমত নিবনুৱা বাঢ়িছে নিবনুৱা আৰু জানুৱাৰী 2022ত অসমত নিবনুৱা হাৰ 8.5% বৃদ্ধি পাইছে এটা সৰ্বাধিককৈ ডাঙৰ খবৰ আহি পৰিছে এই মুহূৰ্তত আজি হোৱাৰ পাছত আজলি বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ দিন ঘোষণা কৰিছে এই মুহূৰ্তত কিয়নো 7 মাৰ্চত হ'ব ভোট গণনা এটা ব্ৰেক ব্ৰেকিং আহিছে কিয়নো মাজুলীবাসী ৰাইজে এই মুহূৰ্তত অপেক্ষা কৰি আছিল তাৰ লগতে সমগ্ৰ অসমবাসী ৰাইজে অপেক্ষাত আছিল আৰু কিন্তু ইয়াত কৈছে যে আজি ভাৰতীয় নিৰ্বাচন আয়োগে 99 নং মাজুলী বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ দিন ঘোষণা কৰে আৰু নিৰ্বাচন আয়োগৰ জাননী অনুসৰি 7 মাৰ্চত মাজুলী বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব আৰু 10 মাৰ্চত ভোটগণনা অনুষ্ঠিত হ'ব লগতে কৈছে যে 17 ফেব্ৰুৱাৰীত মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন আৰু 21 ফেব্ৰুৱাৰীত হৈছে মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম দিন উল্লেখযোগ্য যে বিগত বিধানসভা নিৰ্বাচনত মাজুলী সমষ্টিৰ পৰা প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালক বিজয়ী হৈছিল কিয়নো নিৰ্বাচনৰ পাছত সৰ্বানন্দ সোণোৱালক কেন্দ্ৰীয় মন্ত্ৰীৰ দায়িত্ব অৰ্পণ কৰাৰ পাছৰে পৰা মাজুলী বিধানসভা সমষ্টিৰ আসনখন খালী হৈ আছে আৰু মাজুলী বিধানসভা নিৰ্বাচনৰ উপ নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ পাছতেই এতিয়া জিলাখনৰ নিৰ্বাচনী আচৰণ বিধি লাগু হ'ব আজি হোৱাৰ পাছতো আন এটাই খবৰ কিয়নো এই মুহূৰ্তত পুনৰ বৃহৎ ডাঙৰ গুলীয়াগুলি ঘটনা সংঘটিত হৈছে অসম আৰক্ষীৰ আৰু এইবাৰ পুনৰ অসম আৰক্ষীয়ে গুলি আহিছে এটা ব্ৰেক ব্ৰেকিং আহিছে আমাৰ হাতত কিয়নো দৰং ড্ৰাগছ ব্যৱসায়ী এনকাউণ্টাৰ ঘটনা সংঘটিত হৈছে আৰু এইবাৰ গুলি লাগি আঘাতপ্ৰাপ্ত হয় ড্ৰাগছ সৰবৰাহকাৰী কোচ ইয়াত কৈছে কুদ্দুছ আলী কিয়নো ধোলা থানা আৰক্ষীৰ বিষয়াই হীৰাপাৰাৰ পৰা শুক্ৰবাৰে কুদ্দুছ আলীক আটক কৰাৰ পিছতে নিশাত ধন শ্ৰীঘাটত ড্ৰাগছৰ ঘাটি দেখুৱাবলৈ লৈ যোৱাৰ সময়তেই পলাবলৈ চেষ্টা কৰোঁতে আৰক্ষীৰ গুলিত আহত হয় কুদ্দুছ আলী মঙলে অসামৰিক চিকিৎসালয়ত চিকিৎসা প্ৰদান কৰাৰ পিছত আদালতত হাজিৰ কৰা হয় মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ লাইফ এই মুহূৰ্তত এটা বৃহৎ খবৰ আহিছে কিয়নো পুনৰ ইতিমধ্যে ইটোৰ পিছত সিটো ড্ৰাগছৰ এনকাউণ্টাৰৰ ঘটনা দেখিবলৈ পোৱা গৈছে সমগ্ৰ অসমতেই কিয় এইদৰে পলাবলৈ চেষ্টা কৰে আৰু তাৰপিছতে এনকাউণ্টাৰ হয় তাক লৈ ইতিমধ্যে বহুতৰ মাজত প্ৰশ্নও উত্থাপিত হৈছে আজি পোৱাৰ পাছতো আন এটাই খবৰ কিয়নো এই মুহূৰ্তত এটা বৃহৎ ডাঙৰ বিমান উৰাজাহাজ দুৰ্ঘটনা সংঘটিত হৈছে যি দুৰ্ঘটনাই সমগ্ৰ ৰাজ্যৰ লগতে দেশ কঁপাইছে কিয়নো থিতাতে এই দুৰ্ঘটনাত শীৰ্ষ বিষয়াৰ লগতে 7 জনকৈ পৰ্যটকৰ মৃত্যু মুখত পৰিছে এটা বৃহৎ ডাঙৰ খবৰ আৰু এই মুহূৰ্তত ভয়ংকৰ বিমান দুৰ্ঘটনা সংঘটিত হৈছে 7 জনকৈ মৃত্যু মুখত পৰিছে আৰু লগতে কৈছে যে এই শোকাবহ বিমান দুৰ্ঘটনাত 7 জনকৈ লোক থিতাতে নিহত হয় অৰ্থাৎ মৃত্যু ঘটিছে আৰু পেৰুৰ নাজাকাত মাৰিয়াৰিছ বিমানবন্দৰৰ পৰা পৰ্যটক কঢ়িয়াই নিয়া পৰ্যটক বিমানৰে উৰা মৰাৰ কিছু সময় পাছতে এই দুৰ্ঘটনাগ্ৰস্ত হয় আৰু মৃত্যু হোৱা 7 জন লোকৰ ভিতৰত 3 জন ডেনমাৰ্কৰ নাগৰিক হোৱাৰ বিপৰীতে 2 জন চিলিৰ নাগৰিক আছিল লগতে কৈছে যে ৱেনস্কোৰ বিশ্ব ঐতিহ্য
ক্ষেত্ৰ নাজাকা লাইনৰ ওপৰে প্ৰতিদিনে পেৰুত এক দৰ্জনতকৈ অধিক বিমানে পৰ্যটক কঢ়িয়াই চলোৱা আছিল কৰি আহিছে। আনহাতে শুকাভয় বিমান উৰাজাহাজ দুৰ্ঘটনাৰ পাছতে পেৰু চৰকাৰে ঘটনাস্থলীত দুৰ্যোগ প্ৰশমন বিভাগৰ উদ্ধাৰকাৰী দলক প্ৰেৰণ কৰে আৰু কি কাৰণত পৰ্যটক কঢ়িয়াই লৈ যোৱা বিমানখন দুৰ্ঘটনাগ্ৰস্ত হয় তাক লৈ কথা এতিয়ালৈকে জানিব পৰা হোৱা নাই যদিও বতৰ বিভাগে বিমানখন দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ বুলি ধাৰণা কৰা হৈছে এই মুহূৰ্তত। আজি পোৱাৰ পাছতো হিমন্ত বিশ্ব শৰ্মাই চেলেঞ্জ কৰি কৈছে যে এইবাৰ শ্বেৰমান আলীক 2-3 মাহৰ কাৰণে পঠাব লাগিব আৰু ইয়াত কৈছে যে অৱশেষত বাঘবৰচলিত বোলডোজাৰ হিমন্ত বিশ্ব শৰ্মাৰ বোলডোজাৰ বৰপেটা সত্ৰৰ বেদখলকৃত ভূমিত উচ্ছেদ চলাই প্ৰশাসনে ঘূৰাই দিলে সত্ৰক। ইয়াত কৈছে যে এটা ডাঙৰ খবৰ বৰপেটা বাঘবৰচলিত উচ্ছেদ অভিযানৰ বোলডোজাৰ বৰপেটা জিলা প্ৰশাসন বাঘবৰ ৰাজহ চক্ৰ বিষয়াৰ আৰক্ষী CRPFৰ সহযোগত 12 বাঘবৰ 1 নং দ বৰদল বৰদলনি গাঁৱত থকা বৰপেটা সত্ৰৰ ভূমি বেদখলমুক্ত কৰাৰ বাবে আজি প্ৰশাসনে চললে উচ্ছেদ অভিযান আৰু বাঘবৰ 1 নং বৰদলি গাঁৱত থকা বৰপেটা সত্ৰৰ বেদখলকৃত ভূমিত উচ্ছেদ অভিযানৰ বিৰোধিতা কৰি উচ্ছেদৰ পক্ষত থকাসকলৰ ওপৰত চৰম প্ৰতিশোধ লোৱাৰ সকিয়নি প্ৰদান কৰাৰ বাঘবৰ বিধায়ক শ্বেৰমান আলী আহমেদৰ বক্তব্যক লৈ ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। এই প্ৰতিবাদ প্ৰতিক্ৰিয়াৰ মাজতে আজি বৰপেটা সত্ৰৰ বেদখলকৃত ভূমিত চলিল প্ৰশাসনৰ বোলডোজাৰ। ইতিমধ্যে 37টা পৰিয়াল বেদখল কৰা সত্ৰৰ ভূমিত উচ্ছেদ অভিযান আৰম্ভ কৰিছে প্ৰশাসনে আৰু 37টা পৰিয়ালৰ ভিতৰত 17টা পৰিয়ালে ঘৰ দুৱাৰ বান্ধি নিৰ্গাজিকৈ বাস কৰাৰ লগতে আন পৰিয়ালসমূহকে বৃহৎ বৃহৎ পুখুৰী খান্দি সত্ৰৰ ভূমি বেদখল কৰিছিল আৰু কেইবাটাও পৰিয়ালে ইতিমধ্যে নিজৰ ঘৰ দুৱাৰ ভাঙি নিছে যদিও আন কেইবাটাও পৰিয়ালে আজি ঘৰ দুৱাৰ ভাঙি সত্ৰৰ ভূমিৰ পৰা আঁতৰি যাবলৈ লৈছে কিয়নো উচ্ছেদ অভিযান সম্পৰ্কে ৰাজস্ব বুজাই দিলে প্ৰশাসনে আৰু বৰপেটা সত্ৰৰ তৰফৰ পৰা চৰকাৰ আৰু প্ৰশাসনক চলোৱা উচ্ছেদ অভিযান সন্তুষ্টি প্ৰকাশ কৰিছে। আজি বৰপেটা সত্ৰই উচ্ছেদিত ভূমিসমূহৰ চৌপাশে খুটাপুতি চমজি ল'ব বুলি পোৱা গৈছে আৰু পুনৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তত ধুমুহা বৰষুণৰ সৃষ্টি হৈছে মহানগৰীটো শিলাবৃষ্টি হৈছে এই মুহূৰ্তত আৰু লগতে কৈছে যোৱাকালি দুপৰীয়ালৈকে সকলো ঠিকেই আছিল আনৰে উদযাপন কৰিছিল সৰস্বতী পূজা কিন্তু তাৰপিছতে আহিছিল যোৱাকালি বৰষুণ আৰু ধুমুহা শিলাবৃষ্টি লগতে কৈছে গুৱাহাটী মহান সৃষ্টি হৈছে যানজঁটৰ মহানগৰী মালিগাঁও যান বাহনসমূহ শিল বৰষুণৰ ফলত বাটতে ৰখাই থ'ব লগা হৈছে আৰু পৰিস্থিতিৰ সৃষ্টি হৈছে এক ভয়ংকৰ। কামৰূপ জিলাৰ বিভিন্ন প্ৰান্তত ধুমুহাই তাণ্ডৱ চলাইছে এই মুহূৰ্তত এটা বৃহৎ ডাঙৰ খবৰ আৰু বিভিন্ন ঠাইত গছ উঘালি পৰিছে বিদ্যুৎ সংযোগ ব্যাহত হৈ পৰিছে সম্পূৰ্ণ বিদ্যুৎ বিচ্ছিন্ন হৈ পৰিছে এটা ব্ৰেক ব্ৰেকিং নিউজ কিন্তু ৰাজপথতেই ডাঙৰ ডাঙৰ গছসমূহ পৰি গৈছে আৰু বিদ্যুৎ বিচ্ছিন্ন হৈছে সম্পূৰ্ণ স্তব্ধ হৈ পৰিছে জনজীৱন।